সন্মুখত 24 লোকসভা নির্বাচন এই 24 লোকসভা নির্বাচনৰ প্ৰাক মুহূৰ্তত কেন্দ্ৰ গ্ৰহণ কৰিছে এক ডাঙৰ সিদ্ধান্ত কিয়নো 2029 চনত দেশত হ'ব পাৰে এক দেশ এক নিৰ্বাচন প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত গঠিত হোৱা উচ্চ পৰ্যায়ৰ কমিটিয়ে আজি দাখিল কৰিব এক দেশ এক নিৰ্বাচনৰ প্ৰতিবেদন নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেল প্ৰাগ ফোকাসৰ নতুন এটা বিশ্লেষণৰ সৈতে ষ্টুডিঅ'ত মই সুস্মিতা Unchusanot dehot hobopare one nation, one election. As a dakil for a hobo, acting at nervous report. Pratun Rastopoti Ramnath Kovind directed to Botitova committee, Rastopoti dakil for a protector. Kajoto Hitti Hoboniki, acting at nervous. Ki hobo, committee, hitato. Honmukot Lukova nervous hop, Tongali Banise, Rastoti, Dolkomohe. A nervous nor babe, Anustani Kukona hobo, Kisu to Nopasuke, Botoman. কোন ৰাজ্যত কোন দলৰ চৰকাৰ আছে আৰু কি ৰাজ্যসমূহত এবাৰ নিৰ্বাচনৰ ফলাফলত ইয়াৰ কেনে প্ৰভাৱ পৰিব সেইলৈ চৰ্চা অব্যাহত থকাৰ মাজতে সম্প্ৰতি দেশৰ চৰ্চিত বিষয়ৰ অন্যতম হৈ পৰিছে এক দেশ এক নিৰ্বাচন 2024 চনত দেশৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ কেইমাহমান পূৰ্বে এক দেশ এক নিৰ্বাচন বিষয়টো ব্যাপকভাৱে চৰ্চাৰ মাজলৈ আহিছে এক দেশ এক নিৰ্বাচনৰ প্ৰাসংগিকতাও সজোৰে উত্থাপিত হৈছে এক দেশ এক নিৰ্বাচন হৈছে সমগ্ৰ ভাৰতৰ লোকসভা আৰু সকলো ৰাজ্যিক বিধানসভাৰ বাবে একেলগে নিৰ্বাচন অনুষ্ঠিত কৰাৰ ধাৰণা উল্লেখ যে ভাৰতত প্ৰতিবছৰে কেইবাখনো ৰাজ্যৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হয় সমান্তৰালভাৱে প্ৰতি 5 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় লোকসভা নিৰ্বাচন যাৰ বাবে পৃথক পৃথক সময়ত ভোটদান কৰিবলগীয়া হয় ভোটাৰে এনে পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ বাবে একেলগে 5 বছৰত এবাৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ এক ধাৰণাই হৈছে এক দেশ এক নিৰ্বাচনৰ ধাৰণা শাসক পক্ষই এক দেশ এক নিৰ্বাচন ৰূপায়ণৰ বাবে সংকল্পবদ্ধ হৈছে দেশৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত বৰ্তমানৰ সাংবিধানিক গঠনৰ প্ৰতি লক্ষ্য ৰাখি এক দেশ এক নিৰ্বাচনৰ সম্ভাৱনীয়তা আৰু ইয়াক বলবতৰ ক্ষেত্ৰত কি ধৰণে সুবিধা অসুবিধাৰ সন্মুখীন হ'ব পাৰে তাৰ পুংখানুপুংখ পৰীক্ষণ আৰু নিৰীক্ষণ চলোৱাৰ বাবে এখন কমিটি গঠন কৰিছে প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ অধ্যক্ষতাত গঠিত হোৱা কমিটিখনত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰী ৰাজ্যসভাৰ প্ৰাক্তন দলপতি গোলাম নবী আজাদ বিত্তীয় আয়োগৰ প্ৰাক্তন অধ্যক্ষ এন কে সিং লোকসভাৰ প্ৰাক্তন সচিব প্ৰধান সুভাষ সিং কাশ্যপ জ্যেষ্ঠ অধিবক্তা হলিচ সালভে আৰু প্ৰাক্তন মুৰব্বী ভিজিলেন্স কমিশনাৰ সঞ্জয় কোঠাৰী আছে যিখন কমিটিয়ে এক দেশ এক নিৰ্বাচন সন্দৰ্ভত বিতং আলোচনা কৰি এক সিদ্ধান্তত উপনীত হৈ কেন্দ্ৰীয় চৰকাৰক প্ৰতিবেদন দাখিল কৰিব আৰু আজি সেইদিন আহি পৰিছে আজি প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত নিৰ্মিত হোৱা উচ্চ পৰ্যায়ৰ কমিটিয়ে লোকসভাকে ধৰি একেলগে বিভিন্ন সংস্থাৰ নিৰ্বাচন আৰু ৰাজ্যসমূহৰ বিধানসভা নিৰ্বাচনকে ধৰি একেলগে নিৰ্বাচনৰ বিষয়টো ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ ওপৰত নিজৰ প্ৰতিবেদন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক দাখিল কৰিব পাৰে য'ত কমিটিৰ এজন সদস্যই ইতিমধ্যে নিশ্চিত কৰিছে যে কমিটিয়ে 2029 চনত একেলগে নিৰ্বাচন অনুষ্ঠিত কৰাৰ পৰামৰ্শ দিব আৰু 2029 চনত ইয়াৰ সৈতে জড়িত পদ্ধতিগত আৰু যুক্তিসংগত বিষয়সমূহৰ ওপৰত আলোচনা কৰিব উল্লেখ যে পূৰ্বেও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক দেশ এক নিৰ্বাচনৰ পোষকতা কৰি আহিছে বিভিন্ন জনসভাত তেওঁ এই বিষয়ে মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীৰ যুক্তি প্ৰতি বছৰে অনুষ্ঠিত হোৱা নিৰ্বাচনসমূহৰ বাবে বৃহৎ পৰিমাণৰ ধন আৰু সময় খৰচ কৰিবলগীয়া হয় কিন্তু একেলগে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ বাবে নিৰ্বাচন অনুষ্ঠিত হলে ধন আৰু সময় দুয়োটাই ৰাহি হ'ব আৰু এই সকলোবোৰৰ পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত গঠিত হোৱা কমিটিয়ে এক দেশ এক নিৰ্বাচন সন্দৰ্ভত দাখিল কৰিবলগীয়া প্ৰতিবেদনৰ অন্তত ওলাই পৰিব কাৰ্যত সিদ্ধি হ'ব নেকি এক দেশ এক নিৰ্বাচন আনহাতে এইটোৱে হ'ব নেকি সেই নিৰ্বাচন 2029 চনত একেলগে অনুষ্ঠিত হ'ব পাৰে লোকসভা বিধানসভাৰ নিৰ্বাচন নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল